23 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ সম্পূর্ণ হৈ উঠিল ভেলোরৰ অসম ভৱন। চেন্নাইৰ ভেলোরত নির্মাণ করা হৈছে এই সুবিশাল ভৱনটো। স্বমহলীয়া এই অসম ভৱন রোগী তথা রোগীর আত্মীয়ৰ বাবে মুকলি করলে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। স্বাভাবিকতেই এটা দীর্ঘদিনীয়া অভাব পূরণ হল, কারণ চেন্নাইলৈ অসমৰ পৰা দৈনিক হাজাৰ হাজাৰ ৰোগীয়ে উন্নত চিকিৎসাৰ বাবে যাবলগীয়া হয়। আৰু চেন্নাইলৈ বিভিন্ন চিকিৎসাৰ বাবে যোৱা ৰোগীসকলে থকা খোৱাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে। আৰু যাৰ বাবে এই যে অসম ভৱন, এই অসম ভৱনৰ এটা দীৰ্ঘদিনীয়া অভাৱ আছিল আৰু স্বাভাৱিকতে এই অভাৱ পূৰণ হোৱাত ৰোগীসকলৰ মাজত, আত্মীয়সকলৰ মাজত কিছু আনন্দই বিৰাজ কৰিছে। কিন্তু তাৰ লগে লগে আন কিছু প্ৰাসংগিক প্ৰশ্নৰ উদয় হৈছে এই বিষয়টোক কেন্দ্ৰ কৰি। কাৰণ যি সময়ত ৰাজ্য চৰকাৰে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ ঢাক ঢোল বজাই আছে, এখনৰ পিছত আনখন মেডিকেল কলেজ স্থাপন কৰা হৈছে, ৰাইজৰ সেৱাৰ বাবে মুকলি কৰি দিয়া হৈছে, আৰু সেই দিশলৈ যদি চোৱা হয় বৰ্তমান ৰাজ্যত 12খন মেডিকেল কলেজ সম্পূৰ্ণ হৈ উঠিছে। সম্পূৰ্ণ সক্ৰিয় ৰূপত আছে বৰ্তমান ৰাজ্যৰ 12খনকৈ চিকিৎসা মহাবিদ্যালয়। তাৰ লগতে নিৰ্মীয়মান অৱস্থাত আছে ৰাজ্যত বৰ্তমান আন 9খন চিকিৎসা মহাবিদ্যালয়। গতিকে তেনেস্থলত এতিয়া যদি চোৱা হয় ৰাজ্য চৰকাৰৰ অধীনত 7খনকৈ কৰ্কট ৰোগ চিকিৎসা প্ৰতিষ্ঠানো আছে। কিন্তু তাৰ পিছতো এতিয়া অসমৰ পৰা বহিৰাজ্যলৈ উন্নত চিকিৎসাৰ বাবে যোৱাৰ প্ৰয়োজন হয় জানো, বা চিকিৎসাৰ বাবে এতিয়া বাহিৰলৈ যোৱাৰ প্ৰয়োজন আছে জানো? এইসমূহ প্ৰশ্নৰে এই মুহূৰ্তত অৱতাৰণা হৈছে। ৰাজ্যত বৰ্তমান 12খন চিকিৎসা মহাবিদ্যালয় সম্পূৰ্ণ হৈ উঠিছে, 12খন চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা সেৱা ৰাইজৰ বাবে মুকলি কৰা হৈছে। কেৱল এই 12খন চিকিৎসা মহাবিদ্যালয় নহয়, ৰাজ্যৰ চুকে কোণে গাঁৱে ভূঁৱে আদৰ্শ চিকিৎসালয়ৰ পৰা আৰম্ভ কৰি অসামৰিক চিকিৎসালয়ৰ আন্তঃগাঁথনি উন্নীতকৰণকে ধৰি বিভিন্ন ধৰণৰ ঢাক ঢোল বজাই থকা হৈছে। অতি মন কৰিবলগীয়া কথা এয়াই যে ৰাজ্যত যিমানেই এতিয়া চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা বৃদ্ধি পাইছে আৰু সেই অনুপাতে এতিয়া চিকিৎসকৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু তাৰ পৰিৱৰ্তে যদি চোৱা হয় উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ যোৱা ৰোগীৰ সংখ্যা কিন্তু এতিয়াও ৰাজ্যত হ্ৰাস পোৱা নাই। ভেলোৰৰ অসম ভৱন, এই অসম ভৱন মুকলি কৰি দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে স্বীকাৰ কৰিছে যে অসমৰ পৰা ভেলোৰ বা চেন্নাইলৈ যোৱা ৰোগীসকলৰ বা আত্মীয়সকলৰ থকা খোৱাৰ ক্ষেত্ৰত যথেষ্ট এটা অসুবিধা আছিল আৰু যাৰ বাবে এই অসুবিধা দূৰ কৰিবৰ বাবে এই অসম ভৱনটো নিৰ্মাণ কৰা হৈছে। কিন্তু তাৰ পৰিৱৰ্তে যদি চোৱা হয় ৰাজ্যত ইতিমধ্যে আমি উল্লেখ কৰিছোঁ 7খনকৈ কৰ্কট ৰোগ চিকিৎসা প্ৰতিষ্ঠান আছে ৰাজ্য চৰকাৰৰ অধীনত। ঠিক তেনেদৰে যদি চোৱা হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাল চৌহদত আছে হৃদয়, বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰ, লগতে আছে কৰ্কট ৰোগ প্ৰতিষ্ঠান। এই 3খন চিকিৎসালয়লৈ দৈনিক হাজাৰ হাজাৰ লোকে চিকিৎসাৰ বাবে আহে। কিন্তু অতি লক্ষণীয় কথা, যি সময়ত এখনৰ পিছত আনখন ৰাজ্যত অসম ভৱন নিৰ্মাণ কৰা হৈছে ৰোগীসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি, ঠিক তেনেদৰে কিন্তু অসমত যিসমূহ চিকিৎসা মহাবিদ্যালয় আছে, যিসমূহত বিভিন্ন প্ৰান্তৰ পৰা ৰোগী চিকিৎসা কৰিবলৈ আহে, তেওঁলোকৰ থকা খোৱাৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছেনে বা এই ক্ষেত্ৰত কিবা সুপৰিকল্পিত ব্যৱস্থা আছেনে ৰাজ্য চৰকাৰৰ? প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ সমীপত ভঙাগড় পাহাৰত পাৱাৰ গ্ৰিডৰ সহযোগত এটা যাত্ৰীনিবাস তাত স্থাপন কৰা হৈছিল আৰু এই যাত্ৰীনিবাসটোত 156গৰাকী লোক থকাৰ ব্যৱস্থা আছে, 156খন বিচনাৰ ব্যৱস্থা আছে। কিন্তু সেয়া পৰ্যাপ্ত নহয়, কাৰণ দৈনিক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা জি এম চি এইচলৈ বহু ৰোগী আহে, বহু ৰোগীৰ আত্মীয় আহে। গতিকে এইসকল ৰোগীৰ আত্মীয় থকাৰ খোৱাৰ বাবে সেই ব্যৱস্থা পৰ্যাপ্ত নহয়। পাৱাৰ গ্ৰিডৰ সহযোগত নিৰ্মাণ কৰা সেই যি নিবাস বিশ্ৰাম সদন, যাৰ নাম বিশ্ৰাম সদন, সেই বিশ্ৰাম সদনত মাত্ৰ 156খন আসনৰহে ব্যৱস্থা আছে। গতিকে তেনেক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়, থকা খোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'বলগীয়া হয় অসমৰ ৰোগী তথা ৰোগীৰ আত্মীয়সকল। গতিকে সেই বিশ্ৰাম সদনৰ দৰে অনুৰূপ আন কিবা বিকল্প ব্যৱস্থা গ্ৰহণ কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে এই মুহূৰ্তত কিন্তু তেনেকুৱা কোনো সুপৰিকল্পিত ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। তাৰ পৰিৱৰ্তে বহিৰাজ্যত এতিয়া অসম ভৱন নিৰ্মাণ কৰা হৈছে।
এখনৰ পিছত আনখন ৰাজ্যত অসম ভৱন মুকলি কৰা হৈছে। স্বাভাৱিকতে এয়া এটা আদৰণীয় পদক্ষেপ, এয়া প্ৰয়োজনীয়, কাৰণ এই ব্যৱস্থাই এতিয়া উদঙাই তুলিছে। যদিওবা ৰাজ্য চৰকাৰে কৈ আহিছে যে অসমত স্বাস্থ্য সেৱাৰ উন্নতি সাধন হৈছে, এতিয়া বহিৰাজ্যলৈ যোৱাৰ প্ৰয়োজন নাই, অসমৰ ৰোগীসকলে অসমতে সকলো পৰ্যাপ্ত সা সুবিধা লাভ কৰিব, ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ ব্যৱস্থা কৰা হৈছে, অত্যাধুনিক সকলো সা সুবিধাই লাভ কৰিব অসমৰ ৰোগীসকলে, তেনেকুৱা ধৰণৰ এটা ঢাক ঢোল বজাই থকাৰ সমান্তৰালকৈ কিন্তু এতিয়া অসম ভৱন মুকলি কৰিবলগীয়া হৈছে। পুনৰ জনাইছোঁ, 12খন চিকিৎসা মহাবিদ্যালয় বৰ্তমান কাৰ্যক্ষম হৈ আছে, পাঠ্যক্ৰমৰ ব্যৱস্থা কৰা হৈছে, সেই অনুপাতে বছৰে বছৰে চিকিৎসকৰ সংখ্যাও বৃদ্ধি পাইছে, কিন্তু তাৰ পৰিৱৰ্তে কিন্তু এতিয়া বহিৰাজ্যলৈ যোৱা ৰোগীৰ সংখ্যা কিন্তু হ্ৰাস পোৱা নাই ৰাজ্যত। অতিকৈ এটা চিন্তনীয় বিষয় যে ভেলোৰত যি অসম ভৱন নিৰ্মাণ কৰা হৈছে, এই অসম ভৱনৰ পৰা 10 কিলোমিটাৰ ব্যাসাৰ্ধত আছে খ্ৰীষ্টিয়ান মেডিকেল কলেজ, CMC। এই CMCলৈ অসমৰ বহু সংখ্যক ৰোগীয়ে উন্নত চিকিৎসাৰ বাবে যায়। ঠিক তেনেদৰে 10 কিলোমিটাৰ ব্যাসাৰ্ধত আছে চেন্নাইৰ এখন আগশাৰীৰ ব্যক্তিগত হস্পিটেল এপ'ল'। আৰু এই চেন্নাইতে কেইবাখনো আগশাৰীৰ চিকিৎসালয় আছে য'ত অসমৰ পৰা দৈনিক হাজাৰ হাজাৰ ৰোগীয়ে যায় উন্নত চিকিৎসা লাভৰ বাবে। যি সময়ত ৰাজ্যত আমূল পৰিৱৰ্তনৰ জয়গান গাইছে চিকিৎসা খণ্ডৰ, তেনে সময়তে কিন্তু ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসা গ্ৰহণৰ বাবে যোৱা ৰোগীসকলৰ বাবে অসম ভৱন মুকলি কৰা হৈছে, অসম ভৱন নিৰ্মাণ কৰা হৈছে। প্ৰায়ে দেখিবলৈ পোৱা যায় চিকিৎসাৰ অভাৱত অসমৰ গ্ৰামাঞ্চলৰ ৰাইজে হাবাথুৰি খাবলগীয়া হয়। বিভিন্ন স্থানলৈ 108 জৰুৰীকালীন সেৱা এতিয়াও প্ৰৱেশ কৰিব নোৱাৰে, বাট পথৰ দুৰৱস্থা। প্ৰতিদিনেই আমি এনেকুৱা বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। ক'ৰবাত আকৌ চিকিৎসকৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ধৰি অপেক্ষা কৰিব লাগে, চিকিৎসক নাথাকে, কৰ্মচাৰী নাথাকে, নাৰ্ছ নাথাকে চিকিৎসা কেন্দ্ৰসমূহত। বিনা চিকিৎসাই উভতিবলগীয়া হয় বহু ৰোগী, বিনা চিকিৎসাই বহু ৰোগীয়ে মৃত্যুবৰণ পৰ্যন্ত কৰিবলগীয়া হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত। প্ৰতিদিনেই এনেকুৱা খবৰ আমি সম্প্ৰচাৰ কৰি থাকোঁ। তাৰ মাজতে এখনৰ পিছত আনখন চিকিৎসা মহাবিদ্যালয় মুকলি কৰা হৈছে, এখনৰ পিছত আনখন চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হৈছে, যি নেকি এতিয়াও নিৰ্মীয়মান অৱস্থাত আছে ৰাজ্যৰ আন 9খনকৈ চিকিৎসা মহাবিদ্যালয়। কিন্তু তাৰ মাজত এতিয়া ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহত বহিৰাজ্যত যোৱা ৰোগীৰ সংখ্যাও কিন্তু ক্ৰমাৎ ৰাজ্যত বৃদ্ধি পায়েই আছে। বিশেষকৈ অসমত কৰ্কট ৰোগীৰ সংখ্যা অতি উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলে এতিয়া দেশৰ ভিতৰতে শীৰ্ষস্থানত উপনীত হৈছে কৰ্কট ৰোগৰ ক্ষেত্ৰত। ঠিক তেনেদৰে বৃদ্ধি পাইছে হৃদৰোগীৰ সংখ্যাও। গতিকে এই ৰোগসমূহৰ নিৰ্মূলকৰণৰ ক্ষেত্ৰত অসমত পৰ্যাপ্ত সুবিধা নাই নেকি, যাৰ বাবে এতিয়া দৈনিক এই সংখ্যা বৃদ্ধি পাইছে উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ যোৱা ৰোগীৰ সংখ্যা।